গুৱাহাটী বিশ্ববিদ্যালয়ত কভিডৰ আতংক। বিশ্ববিদ্যালয়ৰ 19গৰাকী শিক্ষাৰ্থী কভিডত আক্ৰান্ত হৈছে। বিশ্ববিদ্যালয় সপ্তাহ চলি থকাৰ মাজতে উদ্বেগজনক খবৰ, 82 আৰু 83 ছাত্ৰীবাসৰ আৱাসী কভিডত আক্ৰান্ত হৈছে। স্বাস্থ্য বিভাগৰ নিৰ্দেশত হোষ্টেলে হোষ্টেলে চলিছে কভিড টেষ্ট। আক্রান্ত শিক্ষার্থীসকলক চিকিৎসালয়লৈ পঠোৱাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। জনাইছো আমি এক গুৰুত্বপূৰ্ণ খবৰ, গুৱাহাটী বিশ্ববিদ্যালয়ত কভিডৰ আতংকৰ মুহূৰ্ত দেখিবলৈ পোৱা গৈছে। যিহেতু বিশ্ববিদ্যালয়খন 19গৰাকীকৈ শিক্ষার্থী আক্রান্ত হৈছে কৰোনা ভাইৰাছত। আৰু এই মুহূৰ্তত লাইভত যাব বিচাৰিছো আমাৰ সতীৰ্থ সাংবাদিক সঞ্জয়, উপস্থিত আছে গুৱাহাটী বিশ্ববিদ্যালয়ত। সঞ্জয়, যিহেতু এগৰাকী দুগৰাকীকৈ দহয় 19গৰাকীকৈ শিক্ষার্থী আক্রান্ত হৈছে কভিডত, কি জনাব এই মুহূৰ্তত? হয় সঞ্জয়, যিহেতু আপুনি তাত উপস্থিত আছে, বর্তমান উদ্বেগজনক খবর বলে কব লাগিব, 19গৰাকীকৈ শিক্ষার্থীর দেহত কোভিড পজিটিভ, কি জনাব আপুনি সঞ্জয়? হয়, এতিয়া কাল কৰোণাই এতিয়া ভয়াবহ ৰূপ ধাৰণ কৰিছে গুৱাহাটী বিশ্ববিদ্যালয়ত। মুঠ 20গৰাকী শিক্ষাৰ্থী দেহত ধৰা পৰিছে কভিড পজিটিভ, আৰু কভিড পজিটিভ হোৱাৰ পৰা আটাইগৰাকী শিক্ষাৰ্থীকে ইতিমধ্যে হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে। কিন্তু এতিয়া শেহতীয়াকৈ দেখিবলৈ পোৱা স্বাস্থ্য বিভাগৰ যি নীতি, যি অনুসৰি যে স্বাস্থ্য বিভাগে ইতিমধ্যে বা দীৰ্ঘদিনৰ পৰা গুৱাহাটী বিশ্ববিদ্যালয়ত কভিড পৰীক্ষা কৰা দেখিবলৈ পোৱা গৈছে। তাৰপিছতে গুৱাহাটী বিশ্ববিদ্যালয় কেইবাটাকৈ হোষ্টেল, অৰ্থাৎ 5টাকৈ হোষ্টেলত ইতিমধ্যে ধৰা পৰিছে কভিড পজিটিভ, মুঠ 20গৰাকীৰ দেহত ধৰা পৰিছে। আটাইগৰাকী শিক্ষাৰ্থী ইতিমধ্যে যি হস্পিটেল, যি কভিড হস্পিটেল, কভিড হস্পিটেল প্ৰেৰণ কৰা হৈছে। কিন্তু লক্ষণৰ বিষয়টো হৈছে যে গুৱাহাটী যিহেতু শেহতীয়া যিহেতু গুৱাহাটী বিশ্ববিদ্যালয় এতিয়া যিহেতুকে যি ভাৰ্চিটি উইক, ভাৰ্চিটি উইক চলি থাকে, সেই চলি থকা মুহূৰ্ততে কিন্তু এতিয়া যে যিদৰে কভিডৰ যি ভয়াবহ ৰূপ ধাৰণ কৰিছে, সেই কভিড ভয়াবহ ধাৰণ কৰা এটা কিন্তু ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে যে ইয়াৰ 20জনে নহয় যে এক বেছিও হ'ব পাৰে। কিন্তু এতিয়া কিন্তু এটা কথা স্পষ্টকৈ ক'ব লাগিব যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ কিন্তু সাৱধানতাপূৰ্ণ অৱলম্বন আছে, যিহেতুকে আজি যিহেতু এতিয়া যিহেতু 20গৰাকী দেহত ধৰা পৰিছে কভিড পজিটিভ, আৰু ইয়াৰ পিছলৈ যদি আৰু ধৰা নকৰে সেয়া কিন্তু ডাঙৰ লক্ষণৰ বিষয়। বিশ্ববিদ্যালয়ৰ কিছু শিক্ষাৰ্থী আছে, মই শিক্ষাৰ্থীৰ ওচৰত পুনৰবাৰ যাব বিচাৰিছোঁ। প্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতুকে শেহতীয়াকৈ আজি যিহেতু 20জনকৈ ছাত্ৰ ছাত্ৰীৰ দেহত কভিড পজিটিভ ধৰা পৰা গৈছে, কেনেধৰণৰ ব্যৱস্থা অৱলম্বন কৰিছে তোমালোকে? বৰ্তমান আমাক একো ইনফৰ্মেশ্যন কৰা নাই 20জনকৈ কভিড ধৰা পৰিলেও, যদি ইনফৰ্মেশ্যন কৰে তেতিয়াহ'লে মাস্ক পৰিধানটো বাঞ্চনীয় হ'ব, তেওঁ কোৱা নাই আমাক। ভাষাটো চলি আছে আমাক কিন্তু কোৱা নাই কভিডৰ কথা, মানে ধৰা পৰাৰ কথা আমি এতিয়া গম পোৱা নাই। বিশ্ববিদ্যালয়ৰ ফালৰ পৰা কোনো কথা উল্লেখ আমি কোৱা নাই, আমি হোষ্টেলৰ নহয়, আমি বাহিৰৰ, সেইকাৰণে গম নাপাওঁ। কৈছে আমাক অলপ ভালকৈ সাৱধান কৰি দিলে যে তোমালোকে অলপ ভালকৈ থাকিবা আৰু অলপ প্ৰটেকশ্যন টটেকশ্যন লৈ চলিব লাগে। ভাৰ্চিটিক চলি আছে, ভাৰ্চিটিক আমি চবে মাস্ক পিন্ধি কৰি আছোঁ, আৰু ভাৰ্চিটিক যাব দিয়ক। আমাৰ হেৰি টেষ্টিঙো চলি আছে, আমাৰ এইকেইদিন আমাৰ হোষ্টেলৰ পৰা আমাৰ টেষ্টিং কৰালে, RCC ওৱানত আমাৰ টেষ্টিং কৰালে, তো আমাৰ চবতে টেষ্টিং চলি আছে, তো সেইটো লৈ সাৱধানটো কৰা হৈছে আমাৰ। বিষয়কৈ সঞ্জয়, আপুনি যি আমাক ছবি দেখুৱাইছে অতিকৈ ভয়াবহ, এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে 20জনকৈ কভিড পজিটিভ ওলোৱাৰ পিছতো কোনো ধৰণৰ কিন্তু ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই। এই ক্ষেত্ৰত প্ৰৱেশ দুৱাৰত কিবা ব্যৱস্থা গ্ৰহণ কৰিছে নেকি, যে মাস্ক পৰিধান কৰক, সামাজিক দূৰত্ব মানি চলক, এই ক্ষেত্ৰত কিবা সজাগ বা সাৱধানতাৰ কিছু নিয়ম উল্লেখ কৰিছে নেকি সঞ্জয়? আমি প্ৰথমতে উল্লেখ কৰিছোঁ, বিভিন্ন লোকৰ সৈতে কথা পাতিছোঁ, তেওঁলোক যিসকল গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী নহয় বা বাহিৰৰ যিসকল লোক, সেইসকল লোকৰ সৈতে আমি কথা পাতিছোঁ। তেওঁলোকে লাইভ সম্প্ৰচাৰ যে হৈ আছে, গতিকে তেওঁলোকে এটা উল্লেখ কৰিছে যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ যি ব্যৱস্থা, সেই ব্যৱস্থা কোনো গ্ৰহণ কৰা, আমি যে গেটত যে লক্ষ্য কৰা, কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। আমি গেটৰ পৰা দেখুৱাই আছোঁ, গেটৰ পৰা সম্পূৰ্ণ সামগ্ৰী কোনো যে গোটেই বিশ্ববিদ্যালয়ত যিমান দূৰ সম্ভৱ হয় মোৰ সহযোগী নীতিও আছে, নীতিয়ে দেখুৱাব তাত কোনো ধৰণৰ কভিডৰ ক্ষেত্ৰত যিসমূহ নীতি নিৰ্দেশ বা মাস্ক পৰিধান কৰিব বা মাস্ক পৰিধান কৰিহে গুৱাহাটী বিশ্ববিদ্যালয় সোমাব পাৰিব বা চেনিটাইজাৰৰ ব্যৱস্থা কৰিব লাগে, সেয়া কোনো ধৰণৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ গেটত 3খনকৈ গেট আছে, 3খনকৈ গেটত কিন্তু কোনো ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা যোৱা নাই। এটা কথা মই পুনৰবাৰ কৈছোঁ যে যিদৰে কাল কৰোণে গুৱাহাটী বিশ্ববিদ্যালয়ত ভয়াবহ ৰূপ ধাৰণ কৰিছে, সেই সমান্তৰভাৱে কিন্তু গুৱাহাটী বিশ্ববিদ্যালয় বা কভিডৰ ক্ষেত্ৰত যিবোৰ স্বাস্থ্য বিভাগে বান্ধি যায়, যিবোৰ নীতি নিৰ্দেশ মানি চলিব লাগে, সেই নীতি নিৰ্দেশ কোনো মানি চলা দেখিবলৈ পোৱা যোৱা নাই। মোৰ সহযোগী নীতি আছে, নীতিয়ে আমাক যিমান দূৰ সম্ভৱ হয় দেখুৱাব। কোনো যদি আমি চাৰিওফালে দৃশ্য দেখুৱাইছোঁ, চাৰিওফালৰ পৰা দৃশ্য দেখুৱাইছোঁ, ক'তো বা কভিডৰ ক্ষেত্ৰত বা যিহেতু যিবোৰ নীতি নিৰ্দেশ মানি চলিব লাগে বা বেনাৰ হওক বা পোষ্টাৰ হওক, সেই পোষ্টাৰসমূহ মাৰা পৰিলক্ষিত হোৱা তাৰ দেখা তাৰ পৰিৱৰ্তে কিন্তু এফালে কৰোণাই ভয়াবহ ৰূপ ধাৰণ কৰিছে, আনফালে যি গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভাৰ্চিটিক, সেই ভাৰ্চিটিক চলাই আছে। গতিকে এটা কথা স্পষ্ট হৈ গৈছে যে কভিডৰ ক্ষেত্ৰত, অৰ্থাৎ যিসমূহ নীতি নিৰ্দেশ মানি চলে, সেই নীতি মানি চলা নাই। গতিকে এটা গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষই যে স্বাস্থ্য বিভাগত যে কেব নকৰে, এয়া কিন্তু ছবিয়ে কিন্তু স্পষ্ট হৈ গৈছে।